নমস্কাৰ ৱেলকাম টু মাই ইউটিউব চেনেল দুহেজাৰ চৈধ্য চনৰ ফেব্ৰুৱাৰী মাহত অনুষ্ঠিত হোৱা ছিডেটৰ পেপাৰ টু লেংগুৱেজটো আছামিজৰ প্ৰশ্নতা আলোচনা কৰি আছোঁ আজিৰ ভিডিঅ'টোত কুৱেশ্যন নামৰ ওৱান টুৱেণ্টি নাইনৰ পৰা ওৱান থাৰ্টি হ'বলৈ ডিছকাছ কৰিম আগৰ ভিডিঅ'বোৰ লিংক ডেছক্ৰিপশ্যনত দিয়া আছে আপোনালোকে চাই ল'ব আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ কুৱেশ্যন নম্বৰ ওৱান টুৱেণ্টি নাইন ভাষা সম্বন্ধীয় সমস্যাৰ সাধাৰণ পৰিচালনাৰ ক্ষেত্ৰত ভাষা শিকাৰ শৈলীয়ে সহায় কৰে শিকাশৈলীৰ এটা উদাহৰণ হ'ল অপশ্যন ওৱান দি আছে ক্ৰেণ্ডীভূত মনোযোগ অপশ্যন টু কোলাহলপূৰ্ণ অপশ্যন থ্ৰী শান্ত অপশ্যন ফ'ৰ ছপা মাধ্যম ভিত্তিক ইয়াৰে কাৰেক এন্সাৰ হৈছে অপশ্যন ফ'ৰ ছপা মাধ্যম ভিত্তিক ভাষা সম্বন্ধীয় যিকোনো সমস্যাৰ উদ্ভৱ হ'লে তাৰ সাধাৰণ পৰিচালনাৰ ক্ষেত্ৰত ভাষা শিকাৰ শৈলীয়ে সহায় কৰে ভাষা শিকাৰ শৈলী এটা উদাহৰণ হৈছে ছপা মাধ্যম ভিত্তিক কুৱেশ্যন নাম্বাৰ ওৱান থাৰ্টি গছ শীৰ্ষ বিষয়ৰে এটা শ্ৰেণী আৰম্ভ হৈছে শিক্ষকে এই বিষয়ে অভিজ্ঞতামূলক প্ৰশ্ন সুধি শিক্ষাৰ্থীসকলক কেইবাটাও গোটত ভাগ কৰি দিছে আৰু তাৰপাছত তেওঁলোকক জলকীয়া গছৰ ছবি আঁকি লেবেল লগাবলৈ দিছে অৱশেষত প্ৰতিটো গোটৰে এজনকৈ প্ৰতিনিধিয়ে নিজৰ নিজৰ ছবিবোৰ বৰ্ণনা কৰিবলগীয়া হৈছে এই শ্ৰেণীটোত শিক্ষাৰ্থীসকলে অপশ্যন ওৱান দিয়া আছে গছজোপাৰ বিষয়ে জ্ঞানৰ লগতে ইয়াৰ ছবি আঁকিবলৈ আৰু লেবেল লগাবলৈ শিকিলে অপশ্যন টু দিয়া আছে বিষয়বস্তু এটা বৰ্ণনা কৰিবলৈ ভাষা বিশেষ ভংগী এটা ব্যৱহাৰ কৰিবলৈ শিকিলে অপশ্যন থ্ৰী দি আছে কেৱল ওৱান অপশ্যন ফ'ৰ আছে ওৱান আৰু টু দুয়োটাই ইয়াৰে কাৰেক এন্সাৰ হৈছে অপশ্যন ফ'ৰ ওৱান আৰু টু দুয়োটাই কুৱেশ্যন নম্বৰ ওৱান থাৰ্টি ওৱান কবিতাৰ পাঠ বাস্তৱভিত্তিক গদ্যৰ পাঠতকৈ বেলেগ হয় কাৰণ কবিতা এটা পাঠ কৰোঁতে শিক্ষাৰ্থীজনে অপশ্যন ওৱান দি আছে কবিতাটোৰ শৈলীক অধিক প্ৰশংসা কৰি কবিৰ বাৰ্তা বা কবিতাটোৰ অন্তৰ্নিহিত বাণীটোৰ মূল্যায়ন কৰিবলগীয়া হয় অপশ্যন টু আছে অধিক বৌদ্ধিক অৰ্ধোদ্ধাৰ কৰিবলগীয়া হয় অপশ্যন থ্ৰী আছে কবিতাটোৰ অন্তৰ্নিহিত বাণীটোৰ কেৱল মনোগত অৰ্ধোদ্ধাৰত আৱেগিক সঁহাৰি দিবলগীয়া হয় অপশ্যন ফ'ৰ আছে কবিতাটোৰ অন্তৰ্নিহিত বাণীটোৰ মূল্যায়ন কৰিব পৰাকৈ অধিক বৌদ্ধিক অৰ্ধোদ্ধাৰ কৰিবলগীয়া হয় আৰু লগতে আৱেগিক প্ৰতিক্ৰিয়া দেখুৱাবলগীয়া হয় ইয়াৰ কাৰেক্ট এন্সাৰ হৈছে অপশ্যন ফ'ৰ কবিতাৰ পাঠ বাস্তৱভিত্তিক গণিত পাঠতকৈ বেলেগ হয় কাৰণ কবিতা এটা পাঠ কৰোঁতে শিক্ষাৰ্থীজনে কবিতাটোৰ অন্তৰ্নিহিত যিটো বাণী থাকে সেই বাণীটোৰ মূল্যায়ন কৰিব পৰাকৈ অধিক বৌদ্ধিক অৰ্থ উদ্ধাৰ কৰিবলগীয়া হয় আৰু লগতে আৱেগিক প্ৰতিক্ৰিয়াও দেখাবলগীয়া হয় কুৱেশ্যন নম্বৰ ওৱান থাৰ্টি টু প্ৰবন্ধ এটাৰ মূল্যায়ন কৰোঁতে পুনৰাবৃত্তি নোহোৱাকৈ যিটো অংশত প্ৰবন্ধটোৰ সাৰাংশ গুৰুত্বপূৰ্ণ তথ্যৰে সৈতে চমুকৈ কোৱা হয় সেই অংশটো হ'ল অপশ্যন ওৱান আৰম্ভণি অপশ্যন টু সামৰণি অংশ অপশ্যন থ্ৰী দ্বিতীয় পেৰেগ্ৰাফটো অপশ্যন ফ'ৰ মাজভাগ ইয়াৰ কাৰেক্ট এনচাৰ হৈছে অপশ্যন টু সামৰণি অংশ প্ৰবন্ধ এটা মূল্যায়ন কৰোঁতে পুনৰাবৃত্তি নোহোৱাকৈ যিটো অংশত প্ৰবন্ধটোৰ সাৰাংশ গুৰুত্বপূৰ্ণ তথ্যৰে চমুকৈ কোৱা হয় সেই অংশটো হৈছে সামৰণি অংশ কুৱেশ্যন নাম্বাৰ ওৱান থাৰ্টি থ্ৰী শ্ৰেণীকোঠাত লক্ষ্য ভাষাৰ ব্যৱহাৰৰ সময়ত উচ্চাৰণৰ ক্ষেত্ৰত প্ৰযুক্তিবিদ্যাই সহায় কৰিব পাৰে এই ক্ষেত্ৰত তলৰ কোনটো উদাহৰণ শুদ্ধ নহয় ইয়াৰে অপশ্যন ওৱান ডি আছে পোষ্ট কাৰ্ডত বাণীবদ্ধ কৰি শ্ৰৱণ অপশ্যন টু পাৱাৰ পইণ্ট প্ৰেজেণ্টেশ্যনৰ মাজত কৰা বৰ্ণনা অপশ্যন থ্ৰী হোৱাইট বোৰ্ডৰ ব্যৱহাৰ অপশ্যন ফ'ৰ ৰোল প্লে ইয়াৰে কাৰেক এন্সাৰ হৈছে অপশ্যন থ্ৰী হোৱাইট বোৰ্ডৰ ব্যৱহাৰ প্ৰশ্নটো কি কৈছে শ্ৰেণীকোঠাত লক্ষ্য ভাষা ব্যৱহাৰৰ সময়ত উচ্চাৰণৰ ক্ষেত্ৰত প্ৰযুক্তিবিদ্যাই সহায় কৰিব পাৰে এই ক্ষেত্ৰত তলৰ কোনটো উদাহৰণ শুদ্ধ নহয় বুলি কৈছে ইয়াৰে কি আছে শুদ্ধ নহয় প্ৰযুক্তিবিদ্যাই সহায় কৰে পোষ্ট কাৰ্ডত বাণীবদ্ধ কৰি সৱন প্ৰযুক্তিবিদ্যা হয় পাৱাৰ পইণ্ট প্ৰেজেণ্টেশ্যন প্ৰযুক্তিবিদ্যাৰে হয় আৰু অপশ্যন ফ'ৰ ৰোল প্লে প্ৰযুক্তিবিদ্যাৰে হয় এতিয়া কোনটো উদাহৰণ শুদ্ধ নহয় বুলি কৈছিলে হোৱাইট ব'ৰ্ডৰ ব্যৱহাৰ সেইটো প্ৰযুক্তিবিদ্যাই সহায় নকৰে কুৱেশ্যন নাম্বাৰ ওৱান থাৰ্টি ফ'ৰ কেৱল নিজৰ মাতৃভাষা ক'ব জনা ছাত্ৰ ছাত্ৰীৰ আধিক্য থকা শ্ৰেণীকোটা এটাত যেতিয়া বিদেশী ভাষা এটা শিকোৱা হয় সকলো বিষয় শিক্ষকেই তেতিয়া সজাগ হোৱাটো গুৰুত্বপূৰ্ণ যে ছাত্ৰ ছাত্ৰীসকলে অপশ্যন ওৱান দি আছে নতুন ভাষাটোত দক্ষতা বৃদ্ধি কৰিবৰ বাবে নিজৰ মাতৃভাষাত গান গোৱাটো যাতে এৰাই চলে অপশ্যন টু দি আছে নিৰ্দিষ্ট লক্ষ্য ভাষাটোৰ শিক্ষা আহৰণ কৰিব নোৱাৰিব পাৰে অপশ্যন থ্ৰী আছে বিষয়সূচীত থকা বিষয়বোৰ শিকাৰ লগতে কথা বতৰা যোগেৰে যাতে নতুন ভাষা এটাও শিকে অপশ্যন ফ'ৰ আছে সুকীয়া সুকীয়া শ্ৰেণীকোঠা বিচাৰিব ইয়াৰে কাৰেক এন্সাৰ হৈছে অপশ্যন থ্ৰি যেতিয়া এটা শ্ৰেণীকোঠাত কেৱল নিজৰ মাতৃভাষা ক'ব জনা ছাত্ৰ ছাত্ৰীহে আছে আৰু তেনে এটা শ্ৰেণীকোঠাত যেতিয়া বিদেশী ভাষা এটা শিকোৱা হয় তেতিয়া সকলো বিষয় শিক্ষকেই সজাগ হোৱাটো গুৰুত্বপূৰ্ণ যে ছাত্ৰ ছাত্ৰীসকলে বিষয়সূচীত থকা বিষয়বোৰ শিকাৰ লগতে কথা বতৰাৰ যুগেৰে যাতে নতুন ভাষা এটাও শিকে আজিৰ ভিতৰৰ লাষ্ট কুৱেশ্যন আৰু দুহেজাৰ চৈধ্য চনৰ ফেব্ৰুৱাৰী মাহত অনুষ্ঠিত হোৱা চিট এটৰ পেপাৰ টু লেংগুৱেজটো আছামি স্পেডাৰগীৰ শেষৰটো কুৱেশ্যন ওৱান থাৰ্টি ফাইভ শব্দ সম্ভাৰৰ ন্যূন্যতাৰ বাবে শিক্ষাৰ্থী এগৰাকীয়ে নিজৰ মত স্পষ্টকৈ প্ৰকাশ কৰাত অসুবিধা পালে সেই সমস্যাটো সমাধান সম্ভৱ হ'ব অপশ্যন ওৱান ডি আছে শ্ৰুতলিপি শব্দ অনুশীলন আদি বিশেষ শ্ৰেণী লোৱাৰ ব্যৱস্থা কৰা অপশ্যন টু আছে শিক্ষাৰ্থীগৰাকীক বেছিকৈ গল্প পুথি পঢ়িবলৈ উদগনি দি শিক্ষকে অ আনুষ্ঠানিকভাৱে শিক্ষাৰ্থীজনে জানিবলৈ পোৱা নতুন শব্দবোৰৰ ফিডবেক লোৱা অপশ্যন থ্ৰী আছে শিক্ষাৰ্থীগৰাকীৰ পাৰদৰ্শিতাৰ লগত মিলাকৈ বিষয়বস্তুৰ সলনি কৰা অপশ্যন ফ'ৰ আছে শিকি ব্যৱহাৰ কৰিবৰ বাবে অৰ্থৰ সৈতে শব্দৰ তালিকা এখন দিয়া ইয়াৰে কাৰেক্ট এন্সাৰ হৈছে অপশ্যন টু শব্দ সম্ভাৰৰ ন্যূন্যতাৰ বাবে শিক্ষাৰ্থী এগৰাকীয়ে নিজৰ মত স্পষ্ট কৰাত অসুবিধা পাইছে আৰু এই সমস্যাটো কেনেকৈ সমাধান কৰিব পাৰি শিক্ষাৰ্থীগৰাকীক যেতিয়া বেছিকৈ গল্পভতী পঢ়িবলৈ উদগনি দিয়া হয় লগতে শিক্ষকজনে অনুষ্ঠানিকভাৱে শিক্ষাৰ্থীজনে জানিবলৈ পোৱা নতুন শব্দবোৰৰ ফিডবেক লয় যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়া তেতিয়াহ'লে টি ডি চেনেল ভিডিঅ' পাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো প্ৰেছ কৰিব যাতে পৰৱৰ্তী ভিডিঅ'সমূহ আপলোড কৰাৰ লগে লগে পায় ধন্যবাদ